নমস্কাৰ বন্ধুসকল প্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম মাটিত দখল বিক্ৰী দলিলখন বা শত পত্ৰখন কেনেকৈ লিখা হয় ধৰি লোৱা হ'ল আপুনি কাৰোবাৰ পৰা মাটিডোখৰ ক্ৰয় কৰিছে মানে সেই মাটিডোখৰ তৌজি মাটি বা একচনা মাটি বা ভিজিয়াৰ পিজাৰৰ মাটি যিডোখৰ মাটি নেকি আপুনি ক্ৰয় কৰিলেও বিক্ৰীৰ আপোনাৰ নামলৈ মাটিডোখৰ ট্ৰেন্সফাৰ কৰি দিব নোৱাৰে বা আপোনাৰ নামটো নাম জাৰি কৰি দিব নোৱাৰে তেনেকুৱা ধৰণৰ মাটি যদি আপুনি ক্ৰয় কৰিছে তেতিয়াহ'লে সেই মাটিখিনি কিনোতে আপুনি কেনেকৈ দলিলখন লিখিব প্ৰথমে কৈ থওঁ এইখন এখন কেঁচা দলিলৰ কথা আমি আলোচনা কৰি আছোঁ ৰেজিষ্ট্ৰেশ্যন দলিলৰ কথা আলোচনা কৰা নাই যিহেতুকে আমি তৌজি মাটি একচনা বা ভিজিয়াৰ পিজিয়াৰৰ মাটি ভিকা কিনাৰ কথা আলোচনা কৰি আছোঁ তেনেকুৱা ধৰণৰ মাটি মাটি যদি আপুনি ক্ৰয় কৰে তেতিয়াহ'লে আপোনাক মালিকে নিশ্চয় মাটিখিনি ৰেজিষ্ট্ৰেশ্যন কৰি দিব নোৱাৰে বা নামজাৰি কৰি দিব নোৱাৰে তেতিয়াহ'লে আপুনি এখন কেঁচা দলিলকেই ভালদৰে বনাই ল'ব লাগিব যাতে ভৱিষ্যতে মাটি ক্ৰয় কৰা মানুহজনে কোনো অসুবিধাৰ সন্মুখীন নহয় যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰি দিব আৰু এই ভিডিঅ'টো অসমৰ প্ৰতিজন মানুহে বেয়াকৈ যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব কাৰণ কিয় এনেকুৱা ধৰণৰ মাটি ক্ৰয় কৰিলে এই যিখন দলিল এই দলিলখন ভালকৈ বনাই ল'ব নোৱাৰাৰ ফলতে ভৱিষ্যতে বহুতো খেলমেলিৰ সন্মুখীন হয় মাটি বাৰী সম্পৰ্কীয় আপোনাৰ মনত কিবা প্ৰশ্ন থাকিলে কমেণ্টত জনাব পাৰিব আৰু এটা অনুৰোধ থাকিল যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ভিডিঅ'ৰ তলত থকা ৰঙসৰ ছাবস্ক্ৰাইব বটনত ক্লিক কৰি চেনেলটো ছাবসক্ৰাইব কৰি ল'ব লগতে ওচৰতে থকা বেলাইকনটো অন কৰি অল দিব তেতিয়াহ'লে মই চেনেলত যেতিয়া এনেকুৱা ধৰণৰ মাটিপাৰী সম্পৰ্কীয় ভিডিঅ' আপলোড কৰোঁ তেতিয়া আপুনি প্ৰথমে ন'টিফিকেশ্যন পাই যাব আৰু এতিয়া বেছি পলম নকৰি ভিডিঅ'ৰ মূল অংশৰ ফালে আগবাঢ়ি যাওঁ এইখন এখন নমুনা দলিল আপোনালোকক দেখাবৰ কাৰণে মই এইপাততে এনেকৈ হাতেৰে লিখি লৈছোঁ আৰু ওপৰৰ ফালে এখন পুৰণা ৰিজেক্ট দলিলৰ অংশ এটা কাটি মই এনেকৈ আঠা লগাই দিছোঁ আৰম্ভণিতে আপোনালোকক এটা কথা কৈ থওঁ যে এই দলিলখন মই বিছ টকীয়া দেখাই আছোঁ কিন্তু এইখন এক্সোৱেলি এশ টকীয়া বা পাঁচশ টকীয়া দলিল বৰ্তমানে প্ৰযোজ্য হয় এশ টকীয়া বা পাঁচশ টকীয়া দলিল আপোনালোকে লৈ ল'ব দলিলেম টু ছেম এনেকুৱাকৈ লিখিব লাগিব খালী আপোনালোকে দলিল পাতোত লিখিব সমাজতে এনেকৈ লিখিব জমি দখল বিক্ৰী দলিল বা খত পত্ৰ এনেকৈ লিখিব পাৰে তাৰ তলত লিখিব বৰাবৰ বুলি এই কথাখিনি মনত ৰাখিব বৰাবৰ মানে হৈছে খৰিদাৰ মাটিটো যোনে ক্ৰয় কৰিব তেখেত হৈছে বৰাবৰ তাৰপিছত এইখিনিতে স্ক্ৰীণত দেখুৱাৰ দৰে বৰাবৰৰ সকলোখিনি এড্ৰেছ বৰাবৰৰ নাম বৰাবৰৰ পিতা গাঁও পেচা তেখেতে কি কাম কৰে থানা মৌজা ডাকঘৰ পিন নম্বৰ আৰু জিলা বৰাবৰৰ মানে মাটিটো যোনে ক্ৰয় কৰিছে তেখেতৰ সম্পূৰ্ণ এড্ৰেছ ভালদৰে দি দিব ইয়াৰ তলত স্ক্ৰীণত দেখুওৱাৰ দৰে লিখিত বুলি লিখিব লিখিত হৈছে এটা সংস্কৃত শব্দ লিখিত মানে কোনে লিখি আছে মানে দলিলখন যোনে লিখি আছে লিখিত লিখিব আপুনি বিক্ৰেতাজনৰ নাম মানে বিক্ৰেতাজনে এই দলিলখন লিখি আছে লিখিত বুলি লিখি বিক্ৰেতাজনৰ স্ক্ৰীণত দেখুৱাৰ দৰে বিক্ৰ বিক্ৰেতনৰ নাম তেখেতৰ পিতা গাঁও পেছা থানা মৌজা ডাকঘৰ পিন নম্বৰৰ জিলা সকলোখিনি এড্ৰেছ বিক্ৰেতনৰ ভালদৰে ভালদৰে ইয়াতে লিখি দিব মাটিটো ব্যস্ততা আৰু কিনোতা দুজনৰ এড্ৰেছ লিখাৰ পিছত আমি এনেকৈ স্ক্ৰীণত দেখুৱাৰ দৰে লিখিব লাগিব কস্য জমি চাফ দখল বিক্ৰী কবোলা হস্তান্তৰ খটপত্ৰ মৃদং কাৰজাংগে এইহেৰে সংস্কৃত বাক্য হয় কোনোবাই অৰ্থটো জানে যদি কমেণ্ট কৰি জনাবচোন তাৰপিছত আমি লিখিব লাগিব নেক্সট পেৰেগ্ৰাফ আজি মোৰ গৃহস্থী পৰিচালনা কৰাৰ বাবে টকাৰ আৱশ্যক হোৱাত মোৰ স্বত্ব দখলত থকা দেছ দেচ ৰাজ চক্ৰৰ অন্তৰ্গত ডেছ ডেছ মৌজাৰ ডেছ ডেছ গাঁৱৰ ডেছ ডেছ মানে খালী ঠাইখিনিত আপুনি বিক্ৰী কৰিবলৈ লোৱা মাটিখিনি কোনখন ৰাজহ চক্ৰৰ অন্তৰ্গত হয় কোনখন মৌজাৰ অন্তৰ্গত বা কোনখন ৰেভিনিউ ভিলেজৰ অন্তৰ্গত সেইখিনি বঢ়াই দিব তাৰপিছত আপুনি কিমান বিঘা কিমান কথা কিমান লেচা মাটি বিক্ৰী কৰিবলৈ ওলাইছে সেই পৰিমাণটো বঢ়াই দি দখলি জমি বিক্ৰী কৰাৰ বাবে প্ৰস্তাৱ কৰাত আৰু উপৰোক্ত বৰাবৰে মানে যোনে মাটিটো ক্ৰয় কৰিবলৈ ওলাইছে তেখেতক বৰাবৰ বুলি কয় বৰাবৰে খৰিদ কৰিবলৈ সন্মত হোৱাত প্ৰতি বিঘাত আপোনালোকে মাটিটোক কিমান কৰি বন্দবস্ত কৰিছে প্ৰতি বিঘাত সেই পৰিমাণটো বঢ়াই দি আপুনি কিমান বিঘা মাটি বিক্ৰী কৰিব বা কিমান পৰিমাণৰ মাটি বিক্ৰী কৰিব মই এনেই ইয়াত দুবিঘা মাটি বুলি লিখি দিছোঁ যদি প্ৰতি বিঘাত চল্লিছ হাজাৰ হয় তেতিয়াহ'লে দুবিঘা মাটিত আশী হাজাৰ টকা হ'ব স্ক্ৰীণত দেখুৱাৰ দৰে লিখিব মই লিখিছোঁ দুবিঘা জমি বন্দ'বস্তি কৰি আজি ইং ইমান তাৰিখে মানে যিমান তাৰিখে দলিলখন বনোৱা হয় সেই তাৰিখটো লিখিব ইমান তাৰিখে মাটি দখল বিক্ৰীৰ সমুদায় টকা হাতে হাতে গণি বুজি ল'লোঁ ইয়াৰ পিছত লিখিব আৰু এই দখল বিকৃত জমি বৰাবৰক আজিয়েই চমজাই দিলোঁ মানে আজিৰ পৰাই বৰাবৰক দখল ভোগ কৰিবলৈ দিলোঁ নেক্সট পেজ কৰি লিখিব কাৰণ কিয় দলিলখনতো সন্মুখৰ ফালে অকণমানে জেগা থাকে সেইখিনিতে গোটেইখিনি কথা লিখা সম্ভৱ নহয় সেইকাৰণে নেক্সট পেজ কৰি দুই নম্বৰ পাততো মই লিখিছোঁ আপোনালোকে লিখিব এনেকৈ এই দখল বিকৃত জমি মই ইতিপূৰ্বে কাৰো ওচৰত কোনো প্ৰকাৰৰ দায়গ্ৰস্ত কৰি ৰখা নাই তেনে কিবা প্ৰমাণিত হ'লে মই আইনমতে দণ্ডনীয় হ'ম তাৰপিছত অন্য এটা পেৰেগ্ৰাফ কৰি লিখিব দখল বিকৃত জমিত মোৰ যি স্বৰ্ত স্বামিত্ব আছিল সেই সকলোবোৰ আজিৰ পৰা বৰাবৰৰ হাতলৈ আহিল আজিৰ পৰা বৰাবৰে এই জমিত দখল ভোগ কৰি থাকিব পাৰিব ইয়াত মোৰ কিম্বা অৱাৰিচ উচিয়ালৰ কোনো অজৰ আপত্তি নাই আৰু থাকিলেও এই জলিলৰ বলে অগ্ৰাহ্য হ'ব আৰু ইয়াতে এটা পইণ্ট উল্লেখ কৰি দিব মই লিখিছোঁ এনেকৈ আপোনালোকে অকণমান নিজৰ ভাষাত ইফাল সিফাল কৰি লিখিব পাৰে কোনো কথা নাই মই লিখিছোঁ উল্লেখ থাকে যে উক্ত জমি বৰাবৰে ভৱিষ্যতে চৰকাৰী নীতি নিয়ম মতে প্ৰিমিয়াম আদায় দি ম্যাদি কৰি ল'ব পাৰিব মানে যদিহে চৰকাৰৰ ফালৰ পৰা কেতিয়াবা কিবা সুবিধা আহে মাটিটো ম্যাদিকৰণৰ কাৰণে তেতিয়া যোনে মাটিটো ক্ৰয় কৰিছে তেখেতক সম্পূৰ্ণ কৰ্তৃত্ব দিছে বিক্ৰীৰ দ্বাৰা তেখেতে চৰকাৰক প্ৰিমিয়াম আদায় দি মাটিখিনি ম্যাদি কৰি ল'ব পাৰিব ইয়াৰ পিছত নেক্সট এটা পেৰেগ্ৰাফ কৰি লিখিব এটৰ অৰ্থে স্ব জ্ঞানে সুস্থ শৰীৰে সাক্ষীৰ সাক্ষাৎত নগদ টকা আদায় লৈ এই দখল বিকৃত কবলা খটপত্ৰ বা দলিল বৰাবৰক সম্পাদন কৰিলোঁ মানে বৰাবৰক এই দলিলখন দি দিলোঁ ইয়াৰ পিছতে লিখিব টপছিল মানে সহজ ভাগত যদি আমি ক'বলৈ যাওঁ মাটিখিনিৰ ঠিকনা বিক্ৰী কৰিবলৈ লোৱা মাটিখিনিৰ ঠিকনা বিক্ৰী কৰিবলৈ লোৱা মাটিখিনি কোনখন ৰাজ চক্ৰৰ অন্তৰ্গত কোনখন মৌজাৰ অন্তৰ্গত কোনখন ৰেমেনী ভিলেজত পৰে যদিহে দাগ নম্বৰ পাতৰ নম্বৰ আছে সেইখিনি দি দিব তাৰ তলত লিখিব চৌহদ মানে আপুনি বিক্ৰী কৰিবলৈ লয় মাটিখিনিৰ চাৰিসীমা আপুনি বিক্ৰী কৰিবলৈ লোৱা মাটিখিনিৰ চাৰিওফালে কোন কোন দাগ পৰে বা কোন কোন মানুহৰ মাটি আছে উত্তৰ দক্ষিণ পূব পশ্চিম এই চাৰিওটা ফালৰ চাৰি সীমাটো ভালদৰে লিখি দিব ইয়াৰ পিছত দলিলখনৰ একেবাৰে শেষত বাওঁফালে সাক্ষী বুলি লিখি এজন বা দুজন সাক্ষীৰ ইয়াতে চহি কৰাই ল'ব আৰু সৌফালে ইটি বুলি দি বিক্ৰীদ্বাৰৰ চহি অকল বিক্ৰীৰ দ্বাৰে চহি কৰিলেই হ'ব আৰু যদি আপোনালোকে বিচাৰে খৰিদ্বাৰো তলৰ ফালে চহি কৰিব পাৰে আজিৰ ভিডিঅ'ৰ ইমান এটা অন্ত পৰিল পুনৰ লগ পাওঁ নতুন এটা বিষয় লৈ নতুন এটা ভিডিঅ'ৰ সৈতে মাটি বাৰী সম্পৰ্কীয় সকলো ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে চাই থাকিব ইউটিউব চেনেল চিদিক্সাময় অসমীয়া ধন্যবাদ জয় আই অসম